হেল্ল' এভৰিৱান, ৱেলকাম টু মাই চেনেল। আজি 25 এপ্ৰিলৰ 2023 চনৰ আজি আমাৰ কাষত পাইছেহি এখন APSCৰ জুনিয়ৰ মেনেজাৰ APGCL মানে আসাম পাৱাৰ জেনেৰেশ্যন কৰ্পৰেশ্যন লিমিটেড, তাৰে ৰিক্ৰুইটমেণ্টৰ এডভাৰ্টাইজমেণ্ট এখন পাইছেহি। তাতে ইয়াতে চাব পাৰে, আপোনালোকে ডেট চাব পাৰে। 25 এপ্ৰিল আজি ডেটত ওলাইছে জুনিয়ৰ মেনেজাৰ ইলেক্ট্ৰিকেল মেকানিকেল ইনফৰ্মেশ্যন টেকনলজি আৰু ইনষ্ট্ৰুমেণ্টেশ্যন ব্ৰাঞ্চত ওলাইছে বা ডিপাৰ্টমেণ্টত ওলাইছে, ঠিক আছে। তাতে চাব পাৰে আপোনালোকে, 10টা ইলেক্ট্ৰিকেল 10টা, মেকানিকেল 10টা, ITৰ 5টা আৰু ইনষ্ট্ৰুমেণ্টেশ্যনৰ 5টা। আৰু কোটা ৱাইজ ৰিজাৰ্ভেশ্যন ৱাইজ আপোনালোকে চাব পাৰে, ইয়াত জুম পজ কৰি পিনে চাব পাৰে আপোনালোকে। বাকী পে স্কেল দিয়া হ'ব 25,000 পৰা 92,000, আৰু লগতে গ্ৰেড পে থাকিব 12,100 টকা, মানে 25,000 প্লাছ 12,100 প্লাছ কৰি দিব, সেইটো হ'ব আপোনাৰ বেচিক পে, ঠিক আছে। তাৰ ওপৰত আপোনালোকৰ পাব, আপোনাৰ মেডিকেল পাব 1,000 টকা, আৰু মোবাইল এলাউন্স পাব 300 টকা, আৰু জেনেৰেশ্যন এলাউন্স পাব 6,000 টকা। সেই গোটেইকেইটা প্লাছ কৰি দিব, যিমানটো হয় সিমানটো পাব, আৰু লগতে DAও পাব আপোনালোকে, ঠিক আছে। বাকী এজ লিমিটটোতো আপোনালোকৰতো গম পায়, জেনেৰেল কাষ্টৰ কাৰণে মানে আনৰিজাৰ্ভৰ কাৰণে 38 থাকে। তাৰ ওপৰত আপোনালোকে 5 ইয়াৰ্ছ ফৰ ST প্লেইন আৰু ST হিলছৰ কাৰণে, ডেট ইজ 43 ইয়াৰ্ছলৈকে দিব পাৰিব আপোনালোকে। আৰু OBC কাৰণে যাৰ NCL আছে তেখেতলোকে 41 ইয়াৰ্ছলৈকে দিব পাৰিব, ঠিক আছে। বাকী যাৰ যিসকলৰ PWD কোটাতে দিব তেখেতলোকে 10 বছৰ থাকিব ST OBC কাৰণে। আৰু আনৰিজাৰ্ভৰ কাৰণে আপোনালোকৰ সিমানটোৱে থাকিব, 10 বছৰে থাকিব। আৰু এক্সাৰ্ভিচমেণ্টৰ কাৰণে যিসকলে দিব পাৰে তেখেতলোকৰ 50 ইয়াৰ্ছ থাকিব, আৰু 3 ইয়াৰ্ছ মানে 53লৈকে আপোনালোকৰ OBC কাৰণে, আৰু 55ৰ কাৰণে আপোনাৰ SC ST কেণ্ডিডেটৰ কাৰণে। এজ লিমিট মানে আপোনালোকৰ মেট্ৰিকুলেশ্যন যোনখন মাৰ্কশ্বীট থাকিব তাৰ মতে যোনটো ডেট লিখা থাকিব সেইটো ওপৰত ধৰা হ'ব, ঠিক আছে। নেক্সট আহিলে আপোনালোকৰ এডুকেশ্যন কোৱালিফিকেশ্যন, জুনিয়ৰ মেনেজাৰ কাৰণে লাগে জানেই, বা JEE বুলি কওঁ আমি বেলেগ কোম্পানীত জুনিয়ৰ ইঞ্জিনিয়াৰ বুলি কয়, তেখেতলোকৰ ডিপ্ল'মা ইন মেকানিকেল বা ইলেক্ট্ৰিকেলৰ থাকিব লাগিব 3 বছৰ, বা আপোনালোকৰ যোনে হায়াৰ ছেকেণ্ডেৰী ITI কৰি আহে 2 বছৰ ITI কৰি পিনে, আৰু 2 বছৰ পলি কৰে, পলিটেকনিক কৰে, তেখেতলোকক দিব পাৰিব আপোনালোকে ছেণ্ডউইচ বুলি কয় যিহেতু, তেখেতলোকৰ এলিজিবল হয়। আৰু হেৰি মাৰ্ক আপোনালোকৰ এগ্ৰিগেট পাৰ্চেণ্টেজটো হ'ব লাগিব 60% মিনিমাম, 59.9 এজন যদিও পায় তেখেতলোককে ৰিজেক্ট কৰা হ'ব। মোৰ যেতিয়া ইণ্টাৰভিউ দিছিলোঁ তেতিয়া 59.9% পোৱা যেনেকৈ ৰিজেক্ট কৰিছে, একদম কাটাকাটি 60% বা তাতকৈ ওপৰ লাগিব, সেইসকলেহে আপোনালোকে এলিজিবল হয় যাবলৈ, ঠিক আছে। আপোনালোকে এক্সাম দিব পাৰে, কিন্তু আপোনালোকে যেতিয়া পিছতে পাছ কৰিব CBT-ত যেতিয়া ইণ্টাৰভিউৰ কাৰণে মাতিব তেতিয়া আপোনালোকৰ ডকুমেণ্ট ভেৰিফিকেশ্যন তেতিয়া ৰিজেক্ট কৰি দিয়া হ'ব, ঠিক আছে। সেইটো অলপমান ধ্যান ৰাখিব। বাকী SC ST কাৰণে 50% মাৰ্ক হ'লেও হৈ যাব, বাকীখিনিতো জানে। আপোনাৰ ডিপ্ল'মা ইন ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰ হ'ব লাগিব আপোনালোকৰ যোনটো মেজৰ ইলেক্ট্ৰিকেল কাৰণে, বাকী মেকানিকেলৰ কাৰণে ডিপ্ল'মা ইন মেকানিকেল মানে অকল জাষ্ট মেকানিকেল, কিছুমান থাকে আপোনালোকৰ অট'মোবাইলত থাকে, সেইসকলক একচেপ্ট কৰা আৰু নহ'ব। মই বহুতত দেখিছোঁ আপোনালোকৰ অইল ONGC দেখিছোঁ বহুতে অট'মোবাইল কিনে, অলপমান এটা দুখৰ কথাও হয় এইটো কথাটো, একেলগে একচেপ্ট কৰা নহয়, ঠিক আছে। মেকানিকেল মানে জাষ্ট পিয়'ৰ মেকানিকেল হ'ব লাগিব। আৰু ITI কাৰণেতো চাব পাৰে, ডিপ্ল'মা ইন কম্পিউটাৰ ছায়েন্স এণ্ড ইঞ্জিনিয়াৰিং বা ইনফৰ্মেশ্যন টেকনলজি বা কম্পিউটাৰ টেকনলজি, ঠিক আছে। আৰু ইনষ্ট্ৰুমেণ্টেশ্যন কাৰণে ডিপ্ল'মা ইন ইনষ্ট্ৰুমেণ্টেশ্যন ইঞ্জিনিয়াৰিং হ'ব লাগিব, ঠিক আছে। আপোনালোকৰ যোনবোৰ মাৰ্কশ্বীট আছে সেইবিলাকে আপলোড কৰিব পাৰি লাগিব ৱেবছাইটত। এলিজিবিলিটি ক্ৰাইটেৰিয়া চাই ল'ব সেইখিনি কি কি কৰা আছে, মই আপোনাক লিংকটো ডিছক্ৰিপশ্যনত দি দিম, আপুনি ফুল এখন এডভাৰ্টাইজমেণ্টখনো চাব পাৰে। বাকী
সেয়া আৰু ন যদি কোনোবা যদি গভৰ্ণমেণ্টে কৰি আছে NOC দিব লাগিব, তাৰপৰা PWD যোৰ এইগতে আছে তেওঁলোকৰ চাৰ্টিফিকেট দিব লাগিব। এইটো ইম্পৰ্টেণ্ট ডেটছকেইটা আপোনালোকে জুম কৰি দিছোঁ। ষ্টাৰ্টিং ডেট হ'ল আপোনাৰ 5 মে', আজিতো 25 এপ্ৰিল হৈছে, 5 মে' আৰু 10 দিন আছেই। তাৰপিছত ক্লজিং ডেট হ'ল 4 জুন, আৰু লাষ্ট ডেট ফৰ পে'মেণ্ট অফ এপ্লিকেশ্যন ফিজ সেইটো 6 জুন, মানে যথেষ্ট টাইম আছে। তাৰপৰাও ধৰিব পাৰে যে আপোনালোকৰ জুন বা জুলাইতে আপোনালোকে এক্সাম হ'ব, এটলিষ্ট 1 মাহমান দিব মোৰ মতে। চ' জুলাইমানতে হৈ যাব লাগে এক্সামটো, যথেষ্ট টাইম আছে, ভালদৰে আপোনালোকে প্ৰিপেৰেশ্যন কৰক। বাকী নেক্সট আপোনালোকে এইখিনি চাব পাৰে, ইয়াতে এপ্লিকেশ্যন ফিজে কাৰ কিমান দিব লাগিব। জেনেৰেল চাপ'জ জেনেৰেলৰ কাৰণে 250 ৰুপিজ লাগিব, তাৰ ওপৰত আপোনালোক প্ৰচেছিং ফিজ 40 ৰুপিজ আৰু টেক্সেবল আকৌ 18% GST লাগিব। সেইটো ট'টেল এমাউণ্টটো 297.20 আপোনালোকৰ টকা লাগিব। আপোনালোকে আজিকালিতো বহুত কমাই দিছে, আমাৰতো যোৱাবাৰ মইতো 19 চনত দিছিলোঁ তেতিয়াতো 500 টকা আছিলে, তাৰ তুলনাত আজি ডেটততো বহুত কমে হৈছে। ST আনকি সেইটো সময়ত 250 টকা আছিলে, 250 ৰুপিজ আছিলে। চ' সেইটোৱে আৰু, বাকী PWDসকলে চাই ল'ব পাৰিব কেনেকৈ কেনেকৈ এপ্লাই কৰিব পাৰিব। চবটোতো একেই হয়, আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যন নম্বৰ, তাৰপিছতে ফটো চটো এইবোৰ আপলোড কৰিব লাগিব, সেইটো গম পায়ে আজিকালি চবে কেণ্ডিডেটছে। বাকী ইম্পৰ্টেণ্টটো তেনেকৈ ক'লোৱে, বাকী এইখিনি পইণ্টটো ৰিমেম্বাৰ এইবোৰ চাব পাৰে। আপোনালোকে ইমান থ'ৰলি নাযাওঁ কাৰণ ভিডিঅ'টো দীঘল হৈ যাব। এইবোৰ ইণ্টাৰভিউত যদি ছিলেকশ্যন হয়, ময়ো আশা কৰোঁ আপোনালোকে ছিলেকশ্যন হওক যাতে, তেতিয়া এইখিনি পইণ্টছখিনি পঢ়িব পাৰে আপোনালোকে। বেছি লিখা নাই ইয়াতে, ডিপ্ল'মা আৰু হায়াৰ ছেকেণ্ডেৰী বা SSLC অৰিজিনেল চাৰ্টিফিকেটখিনি নিব লাগিব। এইখিনি মই পাছতকৈ ক'ম বাৰু যেতিয়া সোমাই আহিব। বাকী এইকেইটা চেণ্টাৰত হ'ব আপোনালোকৰ, চাপ'জ শিলচৰ যদি হয় তেতিয়া ডিষ্ট্ৰিক্ট কভাৰ আণ্ডাৰ জ'নছ এইকেইটা, চাপ'জ আৰু যোৰহাটত জল যোৰহাটত এটা চেণ্টাৰ হ'ব, গোলাঘাটৰ ডিষ্ট্ৰিক্টৰ ডিব্ৰুগড় যোৰহাট মাজুলী চৰাইদেউ শিৱসাগৰ আৰু তিনিচুকীয়া সেইকেইটা ডিষ্ট্ৰিক্টৰ ল'ৰাবোৰ আহি পিনে যোৰহাটত এক্সাম দিবহি লাগিব। সেইটো সেইটো অলপমান কাৰোবাৰ কাৰণে অলপমান অসুবিধা হ'ব পাৰে, কাৰণ ডিব্ৰুগড়ত অলৰেডি যদি চেণ্টাৰ আছেই, মানে ধৰি লওক আয়ন ডিজিটেল আছে, আমুক তামুক আছে, সা সুবিধা আছে আজিকালি, দিব পাৰিলেহেঁতেন। তথাপিও এইটো সিহঁতৰ কমিটিহঁতৰ যোনটো ডিচিশ্যন সেইটোৱে আৰু, বাকী সিমানটোৱে। আপোনালোকে থ'লি চাব পাৰে, মই ইমানতে আজি ভিডিঅ'টো সামৰিছোঁ। ঠিক আছে, কিবা হয় বিচাৰিলে মোক কমেণ্ট যোগেদি জনাব পাৰে। থেংক ইউ, ভালকৈ প্ৰিপেৰেশ্যন কৰক, ভালকৈ এক্সাম দিয়ক, চাকৰি এটা লওক, সেইটোৱে মই আশা ৰাখিলোঁ আপোনালোকৰ পৰা। ধন্যবাদ।